এটা ডাঙৰ খবৰ। 31 ডিচেম্বৰৰ ভিতৰত অসমত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ ঘোষণা কৰা পৰিলক্ষিত হৈছে আৰু কেতিয়াৰ পৰা নিৰ্বাচনৰ আচৰণ বিধি প্ৰযোজ্য হ'ব প্ৰতিটো তথ্য এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। আৰু এক ব্ৰেকিং নিউজ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো ৰাজ্যবাসীৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। পঞ্চায়ত নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰীয়ে ডাঙৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে। শীঘ্ৰে পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। 31 ডিচেম্বৰৰ পূৰ্বে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ ঘোষণা মুখ্যমন্ত্ৰী। 31 ডিচেম্বৰৰ ভিতৰত নতুন পঞ্চায়তৰ প্ৰতিনিধিয়ে দায়িত্ব গ্ৰহণ কৰিব লাগিব। পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ সময়ত হ্ৰাস হ'ব নোৱাৰিব পঞ্চায়তৰ সংখ্যা। ৰাজ্যৰ সকলো জিলা আয়ুক্তক ক্ষিপ্ৰতাৰে পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জিলাত পঞ্চায়তৰ সংখ্যা হ্ৰাস নকৰাকৈ কৰিব লাগিব সীমা নিৰ্ধাৰণ। পঞ্চায়ত নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে। 31 ডিচেম্বৰৰ ভিতৰত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। শীঘ্ৰে পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ নিৰ্দেশ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 31 ডিচেম্বৰৰ পূৰ্বে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। 31 ডিচেম্বৰৰ পূৰ্বে নতুন পঞ্চায়ত সীমা নিৰ্ধাৰণৰ সময়ত হ্ৰাস হ'ব নোৱাৰিব পঞ্চায়তৰ সংখ্যা। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি জিলা আয়ুক্তসকলৰ সৈতে হোৱা বিশেষ বৈঠকৰ পাছতে এই মন্তব্য কৰা পৰিলক্ষিত হৈছে। গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। পঞ্চায়ত নিৰ্বাচনক লৈ বৃহৎ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 31 ডিচেম্বৰৰ পূৰ্বে অসমত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। পুনৰবাৰ জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ। 31 ডিচেম্বৰৰ পূৰ্বে অসমত হ'ব পঞ্চায়ত নিৰ্বাচন। পঞ্চায়তৰ সংখ্যা হ্ৰাস নকৰাকৈ পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু 31 ডিচেম্বৰৰ পূৰ্বেই ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ। 31 ডিচেম্বৰৰ পূৰ্বে ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। অসমত পঞ্চায়ত নিৰ্বাচনক লৈ বৃহৎ মন্তব্য কৰিছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।